Hello, my dear students. Tumhala khakulu ke mor YouTube channel NORUL Alam Nazuloi punorbar antrik swagatam janaisu. Aji ami ei video tir 2022 sonor high school hikkhanto porikhar samaj bigyan bikhayor rajniti bigyan khondor kediman dorkari multiple choice question MCQ je bila horu horu prashna mag diye thake ek number er prashna tare keteman alochona boilaisu tumhalke video ti monojogre saba nishchoy koi upokrito hoba. Ahasun babu punpotiya koi ami প্রশ্নত্তর হম জানিলাম ইংরেজি ফেডারেশন শব্দটো কোন ভাষার শব্দৰ পৰা আহিছে ইয়াত যিখিনি বিকল্প আমাক দিয়া আছে এই বিকল্পসমূহৰ ভিতৰ শুদ্ধ উত্তৰটি হৈছে যে ই লেটিন ভাষার ফোডা শব্দৰ পৰা আহিছে আমাৰ অপচন বি যেটো আছে লেটিন ভাষার ফোডা শব্দৰ পৰা গতিকে এইটো আমাৰ শুদ্ধ পৰৱৰ্তী প্ৰশ্নটি হৈছে ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল আৰু এই বিকল্পসমূহৰ ভিতৰৰ আমাৰ শুদ্ধ উত্তৰ হৈছে অপচন ডি ডক্টৰ সচিদানন্দ সিনহা আমি ইয়াতে বহু সময়ৰ পাজল হয় যে ডক্টৰ বি আৰ আম্বেদকাৰ নে ডক্টৰ সচিদানন্দ সিনহা ইয়াতে মই এটা কথা কৈ থওঁ যে জানিবৰ কাৰণে সহজ যে প্ৰথম বৈঠকত যিটো প্ৰথম বৈঠক হৈছিল তাতে সভাপতিত্ব কৰিছিল ডক্টৰ সচিদানন্দ সিনহা আৰু সেই সভাতেই ডক্টৰ বি আৰ আম্বেদকাৰক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে বাছনি কৰা হয় বা নিৰ্বাচন কৰা হয় গতিকে আমি কনফিউজ হ'ব নালাগে এই দুটা প্ৰশ্নৰ ক্ষেত্ৰত পৰৱৰ্তী প্ৰশ্ন বছৰৰ কোন তাৰিখে সমগ্ৰ বিশ্বত ৰাষ্ট্ৰসংঘ দিৱস পালন কৰা হয় ইউ এন ডে ইউনাইটেড নেশ্যনছ ডে কোন তাৰিখে পালন কৰা হয় আমি জানো যে এইটো ডে মনত ৰখাৰ সহজ উপায় 1945 চনৰ 24 অক্টোবৰ তাৰিখে ৰাষ্ট্ৰসংঘ গঠন হৈছিল সেইবাবে 24 অক্টোবৰৰ দিনটো সমগ্ৰ বিশ্বতে ৰাষ্ট্ৰসংঘ দিৱস হিচাপে পালন কৰা হয় গতিকে উত্তৰটো হৈছে 24 অক্টোবৰ পৰৱৰ্তী প্ৰশ্ন ভাৰতীয় সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া বহিছিল সংবিধান সভাৰ প্ৰথম বৈঠক আমি ইতিমধ্যে পঢ়িলোঁ সংবিধান সভাৰ প্ৰথম বৈঠকত কোনে সভাপতিত্ব কৰিছিল এতিয়া আমাক ক'ব লাগে যে সংবিধান সভাৰ প্ৰথম বৈঠক কেতিয়া বহিছিল ইয়াৰ উত্তৰটো হৈছে 1946 চনৰ 9 ডিচেম্বৰ 9th December 1946 পৰৱৰ্তী প্ৰশ্ন যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোনখন দেশক কোৱা হয় বা কোনখন দেশক গৃহভূমি বুলি জনা যায় হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ হৈছে যুক্তৰাষ্ট্ৰ যিটো ফেডাৰেশ্যন ছিষ্টেম বুলি কওঁ তাৰ গৃহভূমি বুলি কোৱা হয় মাদাৰলেণ্ড বা হোমলেণ্ড অফ ফেডাৰেশ্যন এইটো উত্তৰটো আমাৰ 5 নম্বৰ ক এ হ'ব পৰৱৰ্তী প্ৰশ্ন ভাৰতবৰ্ষৰ সংবিধানখন কেতিয়া বলবৎ কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1950 চনৰ 26 জানুৱাৰীৰ পৰা ইয়াত আমাৰ এটা অসুবিধা বা কেতিয়াবা আমাৰ কি হয় আমি পাজলত পৰোঁ যে সংবিধান সভাখন ভাৰতৰ সংবিধানখন কেতিয়া গৃহীত হয় তেতিয়া বলবৎ নাথাকে বলবৎ হ'লে কি হ'ব 1950 চনৰ 26 জানুৱাৰী যদি গৃহীত হয় তেন্তে হ'ব 1949 চনৰ 26 নৱেম্বৰ এই অপশ্যন আমাৰ বি যিটো আছে সেইটো হৈছে এইটো গৃহীত হোৱা খসৰা কমিটিয়ে সংবিধানখন বনাই ভাৰতৰ যি সংবিধান সভা আছে তেওঁলোকৰ হাতত দাখিল কৰিছিল আৰু এই খসৰা সমিতিৰ সভাপতি আছিল ডক্টৰ বি আৰ আম্বেদকাৰ গতিকে আমাক যদি বলবৎ দিয়ে তেতিয়া কি হ'ব 1950 চনৰ বলবৎ বা কেতিয়াবা এতিয়া কাৰ্যকৰী শব্দ দিয়ে আৰু ইংৰাজী শব্দ হ'লে ইমপ্লিমেণ্টেশ্যন হয় বা এক্সিকিউশ্যন হয় অসমীয়া শব্দ যদি বলবৎ থাকে তেন্তে মনত ৰাখিব লাগিব 1950 চনৰ 26 জানুৱাৰী আৰু যদি কয় সংবিধান কেতিয়া গৃহীত হয় তেন্তে সেয়া হ'ব 1949 চনৰ 26 নৱেম্বৰ পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছোঁ কোন দিনটো বিশ্ব মানৱাধিকাৰ দিৱস হিচাপে পালন কৰা হয় বিশ্ব মানৱাধিকাৰ দিৱস ৱৰ্ল্ড হিউমেন ৰাইটছ ডে আৰু এয়া হৈছে 10 ডিচেম্বৰ চনটি আছিল আমাৰ 1948 চনত যিহেতু ৱৰ্ল্ড হিউমেন কি ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ সেইখিনি ঘোষণা কৰা হৈছিল সেইবাবে এই দিনটো 1948 চনৰ 10 ডিচেম্বৰত সেইবাবে 10 ডিচেম্বৰ তাৰিখটো বিশ্ব মানৱ অধিকাৰ দিৱস হিচাপে পালন কৰা হয় পৰৱৰ্তী প্ৰশ্ন ভাৰতীয় সংবিধান সভাত কাক সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচন কৰা হয় ইতিমধ্যে মই আলোচনা কৰিছোঁৱেই আৰু ইয়াত হ'ব ডক্টৰ বি আৰ আম্বেদকাৰ চৰি এই প্ৰশ্নটিৰ উত্তৰটি হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ হৈছে সংবিধান সভাৰ স্থায়ী সভাপতি ইতিমধ্যে আমি আলোচনা কৰিছিলোঁ কুৱেশ্যন নম্বৰ 9 কেবিনেট মিছন কেতিয়া ভাৰতলৈ আহিছিল
ইয়ার শুদ্ধ উত্তরটি হয়েছে 1946 সনের মার্চ মাহত এইটো আমার অপশন ডি যেটা আছে এটা হবো 1946 সনের মার্চ মাহত আর আজির ভিডিওর অন্তিম প্রশ্ন ভারতীয় সংবিধান সভায় কেতিয়া খসড়া কমিটি গঠন করে আর ইয়ার উত্তর হয়েছে 1947 সনের 29 আগস্ট আমি সকলে জানো যে সংবিধান সভার যে সভায় যে খসড়া কমিটি গঠন করেছিল খসড়া কমিটির সভাপতি আছিল ডক্টর বি আর আম্বেদকর এই খসড়া সমিতির অসমের এজন সদস্য আছিল তেও হয়েছে স্যার সৈয়দ মোহাম্মদ সাদুল্লাহ মরমর ছাত্রছাত্রী সকল আজির এই ভিডিওটি তোমালকে চাই কেনে পালা জানাবলে না পাহরিবা আর যদি তোমালোক প্রথমবার মোট চ্যানেলটি চাই আসা চ্যানেলটি সাবস্ক্রাইব করবলে আশা থাকিল আর আজির ভিডিওটি সম্পূর্ণকে চাওয়ার তোমালোক ধন্যবাদ জানালো।